চকুর প্রসারতে জাহ গৈছে এটার পিছত এটা ঘর, আপন ঘর এৰি নিরাপদ স্থানলৈ আঁতৰি যাবলৈ বাধ্য হৈছে খহনীয়াগ্রস্ত। থানবান হৈ গৈছে সম্পূর্ণৰ ঘরখন, নিজ হাতে গঢ়া ঘরখন নিজ হাতে ভাঙি ছিঙি নিয়ার দুঃখ কেবল খহনীয়াত আক্রান্ত এই সকল লোকেহে বুঝি পায়। বুড়ৈ নৈ খহনীয়াৰ বাবে এই ভয়াবহ সংকটৰ সন্মুখীন হৈছে গহপুৰৰ এক বৃহৎ তৰঞ্চল। এই পর্যন্ত খহনীয়াৰ গ্রাসত নিঃশেষ হৈছে আঠটাকৈ পৰিয়ালৰ সর্বস্ব। পুনৰবাৰ মই উপস্থিত হৈছো গহপুৰৰ বুৰৈ নদী পাৰত আৰু এনেধৰণে চপৰা চপৰাই খহাই আছে বুৰৈ নদী। আৰু বিশেষকে কব লাগিব যে পুৱাৰ ভাগৰ পৰা বহুখিনি স্থান কিন্তু সংকুচিত কৰি পেলালে আৰু ইতিমধ্যে গহপুৰ প্ৰশাসনৰ ফালৰ পৰা কিন্তু অবিৰতভাৱে ইয়াৰ যিসকল লোক পানীত জাহ গৈছে ঘৰ বাৰী তেওঁলোকক কিন্তু উদ্ধাৰ কাৰ্যত নামিছে। আৰু বৰ্তমান উপস্থিত হৈছে গহপুৰ মহকুমাধিপতি উপস্থিত হৈছে, মই সুধিব বিচাৰিছোঁ কওকচোন বাইদেউ এনেকৈ হ'লেতো নিশেষ হৈ যাব। ব্যৱস্থাটো নিশ্চয়কৈ লোৱা হ'ব, বিহিত ব্যৱস্থা চৰকাৰৰ ফালৰ পৰা যিখিনি ভবা হৈছে নিশ্চয়কৈ লোৱা হ'ব। আৰু মই এতিয়া পুনৰ আহিছোঁ, মই আহিও আছোঁ আৰু আমাৰ ইয়াৰ স্থানীয় মানুহৰ যিখিনি অসুবিধা হৈছে মই গোটেইখিনি মই গম পাওঁ আৰু সেইকাৰণে পুনৰ মই আহিছোঁ ৰাইজৰ লগত বহি পেলাই বাকীখিনি যিখিনি সমস্যা সেইখিনিৰ ওপৰত আলোচনা কৰিম। হয় কৰা যাব। এতিয়া আপোনাৰ দুটা কথা আছে, এটা হ'ল তাৎক্ষণিকভাৱে আৰু এটা হ'ল স্থায়ীভাৱে। তাৎক্ষণিকভাৱে যিখিনি যিহেতুকে এটা প্ৰাকৃতিক দুৰ্যোগ, যিমানখিনি পৰা যায় সেইখিনিও আমি ব্যৱস্থা এটা ল'ব চেষ্টা কৰিম আৰু বাকী স্থায়ীভাৱে যিখিনি কৰিব পাৰোঁ সেইখিনিও হাতত ল'ম। হয় কৰিছে, তেওঁলোকে যোগাযোগ কৰিছে আৰু গোটেই আমি মিলি পেলাই যিখিনি মানে সমস্যা হৈছে তাৰ সমাধান আমি কৰিবলৈ চেষ্টা কৰিছোঁ। হয় নিশ্চয়কৈ সকলো লোক ওলাই আহিছে আৰু প্ৰতিঘৰ মানুহৰ কেনেধৰণৰ অৱস্থা সেয়া পৰ্যবেক্ষণ কৰি আছে। আমি পুনৰ কেমেৰা পাৰ্চন আছে মোৰ লগত শান্তনুক মই দেখুৱাবলৈ কৈছোঁ। ইতিমধ্যে যি বাৰীৰ বাঁহ সেয়া বাঁহ কাটিবলৈ ধৰিছে, কাৰণ যিকোনো মুহূৰ্ততে কিন্তু নদীত জাহ যাব এয়া বাঁহ। আৰু ক'ব লাগিব যে যিসমূহ ক্ষুদ্ৰ চাহ বাগিচা আছে এই ক্ষুদ্ৰ চাহ বাগিচাসমূহ কিন্তু ইতিমধ্যে খহাই লৈ গুচি গৈছে আৰু সকলোৰে সপোন আছিল বিশেষকৈ ক'ব লাগিব যে বুৰৈ অঞ্চলৰ কিন্তু এনেধৰণে চাহ বাগিচা পাতিয়েই তেওঁলোকে জীৱন নিৰ্ধাৰণ কৰিছিল কিন্তু সেই চাহ বাগিচাৰ প্ৰতি ভাবুকি আহিছে, ভাবুকি নহয় ইতিমধ্যে খহাই লৈ গুচি গৈছে। প্ৰায় বহু বিঘা চাহ মাটি এতিয়া খহাই লৈ গুচি গৈছে আৰু উপায়ন্ত্ৰ হৈ সকলো লোকে কিন্তু ইয়াত ওলাই আহিছে আৰু তেওঁলোকৰ দুঃচিন্তা বাঢ়িছে। যিহেতু এটা কথা ক'ব লাগিব যে মৰমৰ ঘৰখন হেৰুৱাই তেওঁলোকে যেনেধৰণৰ দুখ অনুভৱ কৰিছে সেয়া এই স্থানত উপস্থিত নহ'লে আপোনালোকে অনুভৱ কৰিব নোৱাৰিব। আৰু এই কথা ক'ব লাগিব যে বানপানী সমান্তৰালকৈ কিন্তু এনেধৰণৰ খহনীয়া হৈছে। যিহেতু বানপানী আহিলে কিন্তু মানুহৰ ইমান দুখ নালাগে, তেওঁলোকৰ ঘৰখন কিন্তু বাচি থাকে কিন্তু খহনীয়াত তেওঁলোকৰ ঘৰ মাটি সকলো নিঃশেষ হৈ গুচি যায়। আমি দেখুৱাইছোঁ এয়াই হৈছে চাহ বাগান। আৰু ক'ব লাগিব যে বুৰৈ অঞ্চলৰ পৰা কিন্তু চাহ বিপ্লৱৰ সূচনা কৰিছিলে যিসমূহ ইয়াৰ যুৱক আছিল নিবনুৱা যুৱকসকলে, কিন্তু সেই যুৱকসকলৰ যি তেওঁলোকে সপোন দেখিছিল এটা চাহ গছ ৰুই পেলাই তেওঁলোকে ভৱিষ্যতে ঘৰখন পোহপাল দিয়া, কিন্তু সেই সপোনে এতিয়া থানবান হৈ পৰিছে। আৰু যদিহে এনেধৰণে কিন্তু বুৰৈ নদী থাকে তেতিয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ ভাবুকি আহিব। ইতিমধ্যে ঘাইপথ অৱৰোধ কৰিছে 2 ঘণ্টা আৰু সকলোৱে বিচাৰিছে যে ইয়াত প্ৰতিনিধি আহক চৰকাৰ ফালৰ পৰা, কাৰণ এখন নিৰ্বাচিত চৰকাৰ আৰু যিখন চৰকাৰ নেকি অত্যাধিক বিজেপিৰ বিধায়ক আছে সেই চৰকাৰৰ প্ৰতিনিধি আহিব লাগে। আৰু নৱজিত শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ।
ইপিনে বুৰৈ নৈয়ে সৃষ্টি কৰা ভয়ংকৰ খহনীয়া প্ৰতিৰোধৰ দাবীত এইবাৰ ৰাজপথলৈ ওলাই আহিল খহনীয়াত আক্ৰান্ত পৰিয়াল। প্ৰতিবাদী ৰাইজে বিভাগীয় কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণৰ বাবে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। অৱৰোধৰ ফলত কেইবা ঘণ্টা ধৰি ৰাজপথত আবদ্ধ হৈ পৰে বহু যান বাহন। পিছত মহকুমা ধিপতিৰ উপস্থিতিত প্ৰতিবাদ উঠাই লয়। কাম কৰিব নোৱাৰে এম এল এ এতিয়ালৈকে আমি পোৱা নাছিলোঁ। এতিয়া আমাক কেছৰ মন্তই লাগে ইয়াত।